তিনিজন তীৰ মাফিয়াক আটক। প্ৰথমে এওঁলোকক চিনাকি কৰাই দিছো। এওঁলোক হল ক্ৰমে মহম্মদ হামিদ আলী, মহম্মদ ববুল আলী আৰু মহম্মদ ছাজাম হুছেইন। এই আটাইকেইজন তীৰ মাফিয়া ঘৰ বিজয়নগৰ আৰু কৃষকে অন্তৰ্গত হালিগাঁৱত। উল্লেখ্য যে বিগত কিছুদিন ধৰি দক্ষিণ কামৰূপৰ ব্যৱসায়িক প্ৰাণকেন্দ্ৰ বিজয়নগৰৰ লগতে দাঁতি কাষৰীয়া বিভিন্ন ব্যৱসায়িক অঞ্চলত একাংশ তীৰ মাফিয়াত চলাই আহিছে তীৰৰ ৰঙা ব্যৱহাৰ। ইতিমধ্যে দক্ষিণ কামৰূপৰ একাধিক ব্যক্তিয়ে এই তীৰ খেলৰ বাবে সৰ্বোচ্চ হেৰুৱাই আত্মহত্যা পৰ্যন্ত কৰিবলগীয়া নজিৰো আহে। বিগত কিছুদিন ধৰি কামৰূপ জিলাৰ প্ৰশাসনৰ নিৰ্দেশত তথা পলাশবাৰী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অৰূপ পাঠকৰ সহযোগতে বিজয়নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া অমৰজ্যোতি কাকতিয়ে তীৰ মাফিয়াৰ বিৰুদ্ধে চলাই আহিছিল তীব্ৰ অভিযান। যোৱাকালি তীৰ মাফিয়াৰ বিৰুদ্ধে চলাই অভিযানত বিজয়নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া অমৰজ্যোতি কাকতিৰ নেতৃত্বত এটা দলে মহম্মদ হামিদ আলী, মহম্মদ ববুল আলী আৰু মহম্মদ ছাজাম হুছেইন কৰায়ত্ব কৰিবলৈ সক্ষম হয়। মিৰ্জাস্থিত পলাশবাৰী আৰক্ষীয়ে আজি তিনিওগৰাকী তীৰ মাফিয়াক জেল হাজতলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।